আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ আৰু নতুন ভিডিঅ'টোৰ লগত এটা নতুন বস্তু লৈ আহিছোঁ। নতুন বস্তুটোৰ নাম হৈছে Realme2 মোবাইলৰ ৰিভিউ কৰিম। হৈ গ'ল লঞ্চ কৰাৰ বহুত দিন, কিন্তু Realme2 আজি আমি অফলাইনৰ পৰা কিনি আনিছোঁ। অনলাইনত কিনা নাপায়, কাৰণ অনলাইনত 10 ছেকেণ্ড 5 ছেকেণ্ডৰ কাৰণে আপোনাৰ ৰিলিজ দিব, তাৰপিছত আপুনি পাৰে নোৱাৰে ঠিক নাই। আৰু আমাৰ এড্ৰেছত এনেও কেতিয়াবা কিছুমান বস্তু মানে কুৰিয়াৰ নহয়। তো এইটো মোবাইলটোৰ ওপৰত আমি ভিডিঅ'টো বনাইছোঁ। ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। আমি ষ্টাৰ্ট কৰিছোঁ। এই মোবাইলটো হৈছে Realme2 পাৱাৰ্ড বাই আপোনাৰ মেনুফেকচাৰিং হৈছে আপোনাৰ ওপৰৰ পৰা মেড ইন ইণ্ডিয়া চাব পাৰে, মেড ইন ইণ্ডিয়া। তো Realme2 আপোনালোকৰ পৰা কিনিছোঁ, অলপ বেছিকৈ পৰিছে। 3GB ৰেমৰ হয়। এইটো যদি আপুনি অনলাইনত কিনিব যায় তেতিয়াহ'লে 8,990 টকা পৰিব। আমাৰ অলপমান বেছিকৈ পৰিছে। তো খুলিলোঁ মোবাইলটো, এখন দিছে আমাক ৰিচিপ্ট। দোকানৰ পৰা কোনো ৰিচিপ্ট কৰা নাই, কাৰণ দোকানে অনলাইনতে কিনিছে, এইটো কাৰণে দোকানৰ পৰাই ফ্লিপকাৰ্টত কিনা হয়। ফ্লিপকাৰ্ট আছে। তাৰপিছত এইখনতনো কি আছে, তাত ইউজাৰ মেনুৱেল এখন আছে। ইউজাৰ মেনুৱেলখন আমি দোকানতে পাহৰি গ'লোঁ। ইয়াত আছে আপোনাৰ এতিয়া কেছ দিব, চলি যায় মোটামুটি 6 মাহ নিকিনিলে হ'ব। তাৰপিছত আছে আমাৰ মেইন মালটো মোবাইল। চব একদম মজা, একদম চাইনিং হয় না। আমি গুচাই দিওঁ। তো আমি মোবাইলটো অন কৰি দিওঁ। অন কৰি দিয়াৰ পিছত আমি চাৰ্জাৰ পাব আপুনি। হেডফোন একো নাই আজিকালি, এনেও হেডফোন নাই। মজা, বহুত গৰমত যাই আনিছোঁ, কিনি আনি এতিয়া ভিডিঅ'টো বনাইছোঁ। তো হওক, ৱাও কি ধুনীয়া মোবাইল, একদম নটচ ডিছপ্লে। আজি ফাৰ্ষ্ট টিপছোঁ, দেখি আছোঁ ইণ্টাৰনেটত বহুত, ফ্লিপকাৰ্টত বহুত চাই থাকোঁ দাম কমছি বাঢ়ছে কি হৈছে, কিন্তু আজি এইটো মোবাইল পাই বহুত কি হৈছে। একদম কম দামত বঢ়িয়া মোবাইল। আপুনি ইয়াত 4230 বেটাৰী পাই যাব। কেমেৰা বহুত ভাল। আমি বহুত ৰাস্তাই টিপি আহি আছোঁ। তাৰপিছত ভিডিঅ'টো মই বনাইছোঁ। মোবাইলটো একদম ভাল লাগছে টিপি। তাৰপিছত মানে কি ভিডিঅ' মানে কি ফটো উঠাইছোঁ আপোনাক দেখাই আছোঁ। তাৰপিছত আমি মেইন এইটো চাওক, ৰিয়েল কেমেৰাৰ ফটো 30 মেগাপিক্সেল কেমেৰা প্লাছ 2 মেগাপিক্সেল আছে। এইটো হৈছে আমাৰ অ'কে মোড, কিন্তু বেকগ্ৰাউণ্ডটো ব্লাৰ কৰিছোঁ। এইটো হৈছে আমাৰ চেল্ফিৰ পিকচাৰ, 8 মেগাপিক্সেল চেল্ফি কেমেৰা, একদম মজা। অলপমান বিউটি প্লাছ আছে আৰু চব। আমাৰ এই মোবাইলটো আমি এবাউটটো ফাৰ্ষ্ট চাম। ফোন এবাউটত যাই পেলাই ৰেম চাওক, 3GB ৰেম, এণ্ড্ৰইড ভাৰ্চন 8.1.0। তাৰপিছত মডেল নাম্বাৰ এইটো Realme2 ডিভাইচ নেম। তাৰপিছত এইবিলাক আপুনি দেখিবলৈ পাব। ইয়াৰ এটা মই মস্ত ভাল লাগছে এটা বস্তু আছে, সেইটো হৈছে আমাৰ যোনটো চেল্ফি কেমেৰা। চাব, ফ্ৰণ্ট কেমেৰাত এটা আমাৰ বস্তু আছে, ষ্টিকাৰটো ভাল লাগছে। এনে ষ্টিকাৰ কৰা আৰু অৰিজিনেলি, ন' থাৰ্ড পাৰ্টি এপ্লিকেশ্যন, অৰিজিনেলি পাই যাব। তো মই ফটো ইয়াত কি বনাই আছোঁ, ফটো উঠি আহিছোঁ, সেইবিলাক ফটো আপোনাক মই ডাইৰেক্ট দেখাই আছোঁ। তো আপুনি ফটোকেইটা চাই লওক, কোনকেইটা ফটো উঠিছোঁ। তো আপুনি চাগে দেখিছে মোবাইলটোৰ, এই চাই লওক ধুনীয়াকৈ, একদম প্ৰায় ওপৰ নিচিনাকৈ বনাইছে, কিন্তু ওপৰৰ লগত বোলে এতিয়া কাটা আহিছে। তো আপুনি চিম ভৰাই গান চান বজাই একদম চাব লাগিব। বাহ, মজা লাগছে দেই। ইমান কম দামত ইয়াত কৰি স্পেচিফিকেশ্যন থকা মোবাইল নাপাওঁ আৰু প্ৰায় স্পীডে, চব স্পীড। একদম স্পীড মানে কি, একো ভৰৱাই নাই আৰু কি স্পীড। 2-3 ইউজ কৰিলে গম পোৱা যাব কি আছে কি নাই, কেনেকুৱা পায় মোবাইলটো। তো এইটো হৈছে আমাৰ মোবাইল। তো এটা বস্তু আপোনাৰ দেখাই আছোঁ, ইয়াত ফিংগাৰপ্ৰিণ্ট। ফাৰ্ষ্ট এটা আমি পাছৱৰ্ড দিব লাগিব, 1 2 3 4 5 6 দিছে, 1 2 3 4 5 6।
এতিয়া দিম আমি ফিংগাৰপ্ৰিণ্ট কণ্টিনিউ হৈ গ'ল এতিয়া চাওঁ কিমান স্পীড হয় আমাৰ বা স্পীড চাব দেখাই দিছোঁ এই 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 চাওক চাব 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 মই এবাৰ নিজে কৰিম স্পীড মানে একদম স্পীডে ক'ব লাগে একো নাই আৰু মোৰটোত কৰি স্পীড মোৰটো হৈছে Asus Zenfone Max Pro তো আপোনালোকে সেইখিনিয়ে দেখাই আছোঁ মই ফেচ ডিৰেকশ্যনটো দেখাব ইচ্ছা কৰা নাই কাৰণ মোবাইলটো মোৰ কাৰণে কিনা নাই তো এইখিনি আছিল যদি ভিডিঅ'টো ভাল লাগছে তেতিয়াহ'লে নিশ্চয় ছাবস্ক্ৰাইব কৰিব আৰু লাইক কমেণ্ট দি দিব তো এতিয়ালৈকে এইখিনি আছিল বাই বাই